পুনৰ স্বাগতম। বীর লাচিত সেনাৰ প্ৰশাসনিক সচিব শৃংখল চলিহাক গ্ৰেপ্তাৰ কৰা হৈছে। বিহুৰ চান্দা বিচৰা গোচৰত গ্ৰেপ্তাৰ হৈছে শৃংখল চলিহা। শিৱসাগৰৰ ঘৰৰ পৰা গ্ৰেপ্তাৰ কৰা হয় শৃংখল চলিহাক। ব্যৱসায়ী অংকুশ কেডিয়াৰ গোচৰৰ ভিত্তিতে গ্ৰেপ্তাৰ কৰা হয় শৃংখলক। শিৱসাগৰ সদৰ থানাত অংকুশ কেডিয়াই ৰুজু কৰিছিল গোচৰ। ব্যৱসায়ী অংকুশ কেডিয়াৰ মুখত থোৱাইছিল শৃংখল চলিহাই। 28 এপ্ৰিলত সংঘটিত হৈছিল সেই ঘটনাটো। DSP ডেইজি গগৈৰ নেতৃত্বত যোৱা দলে গ্ৰেপ্তাৰ কৰিছে শৃংখলক। শৃংখল চলিহা আর ডাঙরিয়া মূল দোকানত আহি পালে। তেওঁ যেতিয়া আহি পাইছে, অহা লগালগ তেওঁ মানে সেইটোৱে ইমিডিয়েটলি ধাবকি দিছে মোক। এইটো যেটো আপনি ফুট দেখি আছে মোৰ মূৰৰ ওপৰত, এই ত্রিকুণ্ডম আৰু ত্রিশূল, এইটো মই আজি কেইবা বছৰৰ পৰা অলৰেডি লৈ আছো। তো আহি পিনি মোক মুখত আহি কৈছে বোলে তোক বোলে এইটো অল ফুট ল'লে কোনো হিন্দু নহয়, তোতকৈ ডাঙৰ হিন্দু মই, এনেকৈ শব্দ ব্যৱহাৰ কৰিছে মোৰ লগত। সেইটো কৈ পিনি চিধা মোৰ ওপৰত থুৱাই দিছে। এতিয়া মূৰত থোৱালে, ত্রিকুণ্ডমত থোৱালে, যেতিয়া মই চফা কৰিছোঁ মোৰ ত্রিকুণ্ডমত তাৰ মানে থুৰ পানী আছিলে নে কি আছিলে, মই এটা ৱাইপ কৰিলোঁ। তো সেইটোৱে ঘটনাকাণ্ড হৈছে। তাত মানে সেই সময়ত মই এবজৰ্ব কৰিব পৰা নাই কি হৈ গ'ল মানে, মানে সেইটোৱে কথা। কাৰণ তাৰপিছত গধূলি সময়ত এটা বেলেগ অৰ্গেনাইজেশ্যন আহিলে, বেলেগ অৰ্গেনাইজেশ্যনৰ ল'ৰাখিনি যেতিয়া এহেঁতি আহিছে, সিহঁতৰ লগতো মানে চেম মানে অলৰেডি ব্যৱসায় সংস্থাৰ পৰা দি দিয়া হ'ল। এতিয়া মোৰ পাৰ্চনেল ব্যক্তিগত যিটো মোৰ ফাইনেন্সিয়েল পজিশ্যনটো মই জানি, মই কাকো ক'বলৈ যোৱা নাই কি হৈছে কি হোৱা নাই। তো তাৰপিছত সেইটোৱে গধূলি এহেঁতি আহিলে, এহেঁতি আহি পিনি তাৰপিছত ধাবকি দিছে বোলে কালি অফিচত আহিবি, অফিচত আহি পিনি তোক দেখাই দিম বোলে বিহুৰ অপমান কৰিলে কেনেকৈ হয় বোলে, আমাৰ জাতীয় উৎসৱ অপমান কৰিছোঁ। এতিয়া মানে বিহুৰ ডনেশ্যন ছেকেণ্ড টাইম নিদিয়া কাৰণে জাতীয় উৎসৱটো বোলে অপমান কৰিছোঁ, এহেঁতৰ মিনিটো মই সেইটো বুজি পালোঁ। তাৰপাছত সেই সময়ত দোকানত মা আছিলে, সমাজৰো কিছুমান দুই এটা মানুহ আছিলে, সিহঁতি চবে কথা শুনিছে আৰু মানে মনটো ভাঙি গ'ল মানে। তাৰপাছত সাহস কৰিব পৰা নাই যে মানে কি কৰিম কি নকৰিম, ব্যৱসায় সঞ্চাৰ পাতিলোঁ। তাৰপিছত থানাত মানে তাৰপিছত